অলং দলং, ৰুমাল লুকুৱা, টাংগুটি, কৰি খেল, পেং খেল, লাটুংগুটি খেলা মনত আছেনে আপোনাৰ? বৰ্তমান সমাজৰ পৰা প্ৰায় হেৰাই গৈছে এইসমূহ পৰম্পৰাগত খেল ধেমালি। হেৰাই যাব খোজা থলুৱা খেলসমূহ ধৰি ৰখাৰ প্ৰচেষ্টা এগৰাকী বিশেষ ব্যক্তিৰ। ব্যক্তিগৰাকী চিৰঞ্জীৱ শৰ্মা। বিগত 12 বছৰে প্ৰায় লুপ্ত হ'ব খোজা খেল ধেমালিৰ সংৰক্ষণ আৰু গৱেষণা কৰি আহিছে চিৰঞ্জীৱ শৰ্মাই। অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত প্ৰচলিত যিখিনি পৰম্পৰাগত খেল ধেমালি, সেই খেল ধেমালিসমূহ সংৰক্ষণ, প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে সেই প্ৰচেষ্টাৰ অংশস্বৰূপে আমি মিউজিয়ামটো আৰম্ভ কৰিলোঁ। আৰু সেই তাতে আমি বিভিন্ন জনগোষ্ঠীৰ যিখিনি খেল, সেই খেলৰ লগত জড়িত যিখিনি সা সামগ্ৰী আছে, সা সঁজুলি আছে, আমাৰ পেং ক'ব পাৰে, আপুনি পেং, লাটুম, ঘিলা, খলিগুটি বিভিন্ন ধৰণৰ আমাৰ আছে। প্ৰায় আমাৰ তাতে 100ৰ ওপৰত সা সঁজুলি আছে। লগ যিখিনি ল'ৰা ছোৱালী, স্কুলৰ ল'ৰা ছোৱালী আহে, বিভিন্ন ব্যক্তি আহে, এই সম্পৰ্কত কোনোবাই গৱেষণাৰ কাৰণে আহে, কোনোবাই জনাৰ কাৰণে আহে, তো সেইখিনি আমি তাত ৰাখিছোঁ। ৰাখিবলৈ আমি খেলবিলাকৰ এটা আভাস দিয়াৰ চেষ্টা কৰিছোঁ, যাতে ভৱিষ্যত প্ৰজন্মই, নতুন প্ৰজন্মই এইখিনি আৰু মানে হেৰুৱাব লগা নহয়। বৰ্তমানলৈকে বিভিন্ন জাতি জনগোষ্ঠীৰ 600 পৰম্পৰাগত থলুৱা খেল ধেমালি সংগ্ৰহ কৰি অলিম্পিয়া ট্ৰেডিশ্যনেল স্পৰ্টছ মিউজিয়ামত সংৰক্ষণ কৰিছে শৰ্মাই। শ্ৰীমন্ত শংকৰে কলাক্ষেত্ৰত অনুষ্ঠিত কলাক্ষেত্ৰ ৰামধেনু উৎসৱত সংৰক্ষিত খেলসমূহ প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে চিৰঞ্জীৱ শৰ্মাই। ৰুমাল লুকুৱা খেল, টাংগুটি, ধনুকাৰ মৰা, কেটেপা মৰা, বস্তা দৌৰ, অলং দলং, কৰি খেল, লাটুংগুটি, ঘিলাগুটি আদি খেলসমূহৰ চিত্ৰ প্ৰদৰ্শনৰো ব্যৱস্থা কৰা হৈছে কলাক্ষেত্ৰত। লগতে বিশেষ প্ৰশিক্ষকৰ দ্বাৰা নৱপ্ৰজন্মক পেং খেলৰ শিক্ষাৰ লোৱাৰো ব্যৱস্থা কৰা হৈছে কলাক্ষেত্ৰৰ প্ৰাংগণত। আমি শিকোৱাৰ ব্যৱস্থা কৰিছোঁ। যোৱাকালি আমি ইয়াতে আমাৰ পেং খেলাৰ এটা মানে পেং খেল শিকালোঁ। সৰু সৰু ল'ৰা ছোৱালী কেইবাজনো আছিলে, তেওঁলোকে আহি পেলাই শিকিলে পেংটো, লাটুম, ইয়াতে বিভিন্নজন আহে। আচলতে কি হয়, আমাৰ এই খেলবিলাক সকলোৰে মাজত সোমাই আছে, বিভিন্নজনৰ মাজত সোমাই আছে, দেখিলে ইয়াতে মানে তেওঁলোকে একদম ৰ'ব নোৱাৰে। লাটুম, কোনোবাই লাটুম ঘূৰাই, কোনোবাই ঘিলা খেলে, কোনোবাই পেঙত লৈ উঠে, সেই তেনেকুৱা আমি সেই নতুন প্ৰজন্মক যাতে এই খেলবিলাক তেওঁলোকে জানে, কেনেকৈ খেলিব লাগে সেইবিলাক যাতে তেওঁলোকে এটা আভাস পাব পাৰে বা শিকিব পাৰে, সেইকাৰণে আমি এক্সপাৰ্টো আনিছোঁ। আনি পেলাই আমি বিভিন্নজনক ল'ৰা ছোৱালীক, যোনে ইচ্ছুক, তেওঁলোকক আমি যিখিনি ইচ্ছা প্ৰকাশ নকৰি আমি এপ্ৰ'চ কৰিছোঁ যাতে শিকক, শিকিবলৈ এই বস্তুবিলাক যাতে আমাৰ সংৰক্ষণ হৈ থাকে। বিভিন্ন জাতি জনগোষ্ঠীৰ হেৰাই যাব খোজা থলুৱা খেলসমূহৰ সৈতে নৱপ্ৰজন্মক চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে বিশেষ পদক্ষেপ গ্ৰহণ কৰি আহিছে অলিম্পিয়া ট্ৰেডিশ্যনেল স্পৰ্টছ মিউজিয়ামে। ভিডিঅ' জাৰ্নেলিষ্ট মীৰয় ডেকাৰ সহযোগত নাৰায়ণ শইকীয়া, ৰিপৰ্ট প্ৰতিদিন টাইম।